এই মুহূর্তত মই উপস্থিত আছো নুমলীগড় কাষরিয়া বংকোৱালত। আৰু কুয়াই দেখা পোৱা গৈছিলে বংকোৱাল আৰু নেঘেৰিটিং সংযোগী যিটো মাথাউৰি আছিলে, সেই মাথাউৰিটো ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে ছিঙি নিছিলে। আৰু তাৰ পিছতেই দেখা পোৱা গৈছিলে এই বংকোৱাল অঞ্চলৰ ন ন অঞ্চল ইতিমধ্যে পানী ব্ৰহ্মপুত্ৰৰ বাহনি পানীত বুৰ গৈছে। লোকসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। মই কেমেৰা সহযোগে প্ৰথমে সেইসমূহ দৃশ্য দেখাবলৈ আহিম কিদৰে ওখ ঠাইলৈ লোকসকল ঢাপলি মেলিবলগীয়া হৈছে। মই কথা পাতিব বিচাৰিম, মোৰ লগত এজন দাদা আছে। দাদা, কেনেকুৱা অৱস্থা? একেবাৰে অৱস্থা বেয়া। ইয়াত ৰাতিপুৱা প্ৰায় দুঘণ্টা আগতে সৰুকৈ ছিগাইছিলে চেকবানটো। ইয়াৰ যে তেতিয়া ব্যৱস্থা কৰা তেওঁ চৰকাৰে ব্যৱস্থা চৰকাৰ দিয়াটো তেতিয়া নিছিগৈ হ'লে, কিন্তু আমি মানুহ গৈ নাপালোঁ। তথাপিও ছিগি পেলাই গোটেই দুঘণ্টাত এই ৰাস্তা বুৰি শেষ হৈ গ'ল। আৰু বহাল চাহ চব বুৰি, আমাৰ চফা ঘৰ চব বুৰি। কিমানমান মানুহ পানীত এতিয়া বুৰ গৈছে? মানুহ প্ৰায় এশ ঘৰ ওপৰ মানে তলত ডুবি আছে, ঘৰ তলত আৰু বহাল ডুবি আছে। আৰু পানী বাঢ়িয়ে আছে? বাঢ়িয়ে আছে, লগালগ উঠিয়ে আছে। ইয়াৰ বেছি টাইম হোৱা নাই, এয়া ৰাস্তা এই 5 মিনিটো হোৱা নাই এইটো বোৱা। এইটো কোনটো পথ? এইটো আমাৰ উজনি বংকোৱাল। এইটো উজনি বংকাল পথ। চৰকাৰ মানুহ আহিছে একদম চুট টাইট দি পেলাই একো বস্তু নানা, বস্তা আনিব লাগে। গোটেই ঘৰ চৰ এতিয়া কৰি যাব, ৰাস্তা চব কৰি গৈ আছে বৰ্তমানলৈকে। এতিয়া বস্তা আনিব লাগে, চুট টাইট দি পেলাই ঘূৰি ফুৰিছে। এয়া অলপ আগত গৈ আছে, এতিয়া লগ পাই ধৰিছোঁ। হয়, নিশ্চয়কৈ মই কেমেৰা সহযোগে পুনৰ সেইসমূহ দৃশ্য দেখিবলৈ পাম কিদৰে আচলতে পুৱাতে যিহেতু মাথাউৰিটো ছিঙিছিল, তাৰ পিছতে লোকসকলৰ মাজত হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে। মোৰ লগত আৰু এজন ইয়াৰ স্থানীয় সচেতন যুৱক আছে, মই পোনে পোনে তেওঁৰ পৰা জানো কেনেকুৱা অৱস্থা মানুহ। এতিয়া সমগ্ৰ যি ভয়াৱহ পৰিস্থিতি, সমগ্ৰ পৰিস্থিতিৰ কাৰণে আমি ৰাইজে জলসম্পদ বিভাগক দায়ী কৰিছোঁ, কিয়নো তেখেতসকলে খৰালি কালত একো এই মাথাউৰিটোৰ ব্যৱস্থা নকৰে। কিন্তু ৰাতিপুৱা যি 6টা বজাত মাথাউৰিটো ছিগি গ'ল, তাৰ পাছতে সমগ্ৰ অঞ্চলটো পানীয়ে ভৰি পৰিলে। কোনোৱে একো এটা বস্তু উলিয়াব নোৱাৰা এটা পৰিৱেশ হ'ল। আৰু ভঁৰালৰ ধান ভঁৰালতে থাকিলে কেইদিনমানৰ, এসপ্তাহমানৰ আগত আমাৰ ইয়াত বড়ো খেতি চপাইছিলে, তাৰ সম্পূৰ্ণ ধান ইতিমধ্যে পানীত তল গৈছে। আৰু গোটেই ৰাস্তা চাস্তা চব ডুবি, এতিয়া যোগাযোগ বিচ্ছিন্ন হৈছে, মানুহ হাহাকাৰ হৈছে। নিমিষতে এনেকৈ ধৰ কোনো প্ৰস্তুতি চলাব নোৱাৰিলে যে বাৰিষা আহিব বা বস্তু হস্তান্তৰ কৰিব, এনেকুৱা হ'ল নহ'ল। 6 বজাত যেতিয়া ইয়াত মাথাউৰি ছিগিছে, ছিগাৰ পিছতে এনেকুৱা ধৰণৰ ভয়াৱহ পৰিস্থিতি হ'ল। কোনো মানুহে একো বস্তু ঘৰৰ পৰা উলিয়াব নোৱাৰিলে, মানুহ নিজৰ জীৱনটো যেনে তেনে হাতৰ মুঠিত লৈ পিনে ওখ স্থানলৈ আহিবলৈ আহিছে। আৰু ইয়াত মানুহ এতিয়া দুখন পঞ্চায়ত, উত্তৰমৰা আৰু দিছৈ গাঁও পঞ্চায়ত, সম্পূৰ্ণ গাঁও 2 শতাধিক গাঁও ইতিমধ্যে পানীৰ কবলত পৰিছে। আৰু প্ৰায় ইয়াতে প্ৰায় 10-12 হাজাৰ মানুহ ইতিমধ্যে পানীৰ কবলত পৰিছে। আৰু এতিয়া পানী উঠিয়ে আছে, পৰৱৰ্তী সময়ত আৰু ভয়ংকৰ পৰিস্থিতি ইয়াত দেখা দিব। হয়, নিশ্চয়কৈ প্ৰায় 200খনৰো অধিক গাঁও ইতিমধ্যে এই ব্ৰহ্মপুত্ৰৰ যি ভয়াৱহ বান, সেই বানত ইতিমধ্যে বুৰ গৈছে বুলি ক'ব লাগিব। মই কেমেৰা সহযোগীক দেখাবলৈ পাম কিদৰে লোকসকল আচলতে দেখিবলৈ পোৱা গৈছে, ওখ ঠাইলৈ তেওঁলোকে ঢাপলি মেলা দেখিবলৈ পোৱা গৈছে। আৰু এটা কথা ক'ব লাগিব, যিটো মাথাউৰি, সেই মাথাউৰিটো আচলতে জলসম্পদ বিভাগে কোনো ধৰণৰ মেৰামতি নকৰিলে। মোৰ আগৰ এগৰাকী বাইদেউ আছে, চৰকাৰী মানুহ আহিছে। হয়, নিশ্চয়কৈ এক অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব। কাৰণ লোকসকলৰ যিহেতু মাথাউৰিটো হঠাতে ছিঙি নিছিলে, আৰু সেই হঠাতে ছিঙি নিয়াৰ পিছতেই দেখিবলৈ পোৱা গৈছে এইসকল সৰ্বসাধাৰণ লোকৰ আচলতে এনেদৰে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। মোৰ লগত আৰু এজন লোক আছে, মই পোনে পোনে জানিব বিচাৰিম, দাদা আপুনি জলসম্পদ বিভাগৰ নেকি? নহয়, মই মিচিং জাতীয় সংগঠনৰ, মই গোলাঘাট জিলা MMK প্ৰেচিডেণ্ট। আমি ৰাতিপুৱাই এই খবৰটো পালোঁ, আমি কালিয়ে খবৰ পাইছোঁ। কালি পাই আমি মানে জলসম্পদ বিভাগৰ লগত আমি যোগাযোগ কৰিছোঁ, আৰু তেওঁলোকে ৰাতিয়ে ইয়াতে আহি আছোঁ বুলি আমাক খবৰ দিছিল। কিন্তু তেওঁলোকে এনেধৰণৰ কোনো ব্যৱস্থা কৰা আমি দেখিবলৈ নাপালোঁ। ৰাতিপুৱা মাথাউৰি ভাঙিলে, আৰু বংকোৱালৰ বিননি সমগ্ৰ অসমৰ ৰাইজে জানে, আজি 3 বছৰমানৰ আগতে যিটো বংকোৱালৰ অৱস্থা আছিল, কিন্তু এতিয়া পুনৰ সেই অৱস্থা ঘূৰি আহিছে। মাথাউৰি ভাঙাৰ পাছত সমগ্ৰ এই
বংকোৱালৰ অঞ্চল প্ৰায় এহেজাৰখন গাঁও এতিয়া পানীত ডুবিছে। অকল পানীত ডুবাই নহয়, ঘৰ ডুবিছে, ভঁৰাল ডুবিছে, ভাগিছে, আৰু যিবিলাক সৰু সুৰা ৰাস্তা গোটেইবিলাক ভাঙি চুৰমাৰ হৈছে, ওপৰেদি পানী বাগি আছে, মানে বাগৰি গৈ আছে। গতিকে আমি স্থানীয় প্ৰশাসনক এতিয়াও যোগাযোগ কৰিছোঁ, ডিচিক যোগাযোগ কৰিছোঁ, এছ ডি অ' এছ ডি চি সবকে যোগাযোগ কৰিছোঁ, কিন্তু বিভাগৰ কেইজনমান আমাৰ মানুহ আহিছে কিন্তু সুদা মুখখন লৈ আহিছে। তেওঁলোকে এনেই চফা কাপোৰ পিন্ধি ইয়াত জোতা চেণ্ডেল মানে পিন্ধি পেলাই আহি ইয়াত যিটো এনেই গা ঘেলাই থকা দেখিবলৈ পাইছোঁ। আমি এইটো বিৰোধ সমগ্ৰ অঞ্চলবাসী ৰাইজে এইটো বিৰোধ কৰিছে, আৰু আমি তেওঁলোকৰ পৰা এনেধৰণৰ ব্যৱস্থা আমি মানে দেখা বা পোৱা বিচৰা নাছিলোঁ। তেওঁলোকে ইয়াত যুদ্ধংদেহী কাৰোবাৰেৰে অন্যান্য বস্তা হওক যি হওক প্ৰাথমিক যিটো ৰিলিফৰ কাৰণে যিটো ছিষ্টেম কৰিব লাগিছিল সেইটো আমি কৰা দেখিবলৈ পোৱা নাই। আমি গতিকে আমি চৰকাৰক দুখ দিব বিচাৰোঁ। এই অঞ্চলটোক লৈ পেলাই আমি বহুত দিনৰ আগৰ পৰা আবেদন নিবেদন কৰিছিলোঁ, এই মাথাউৰি পুনৰ হেৰি কৰিব লাগে, ৰিপেয়াৰিং বা অন্যান্য মজবুতি যিটো কাৰোবাৰ কৰিব লাগে সেইখিনি কৰিবলৈ আমি কৈছিলোঁ, কিন্তু তেওঁলোকে এইটো মানে গাত নালাগিল আৰু গুৰুত্ব নিদিলে। তাৰ পৰিত্ৰাণ আজি ৰাইজে ভুগিবলৈ পাইছে। হয়, নিশ্চয়কৈ এই সমগ্ৰ অঞ্চলটোত প্ৰায় 200খনৰো অধিক গাঁও ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ডুব গৈছে। আৰু এটা কথা ক'ব লাগিব, লোকসকলৰ মাজত আচলতে এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। তেওঁলোকৰ ঘৰ দুৱাৰ, খেতি পথাৰ যিসমূহ আছিলে সেই সকলো এতিয়া পানীত বুৰ গৈছে, আৰু লোকসকলৰ মাজত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে।